সো আমি এটা পালোহি শিবদৌল। ও মই পেনা চেইনডালে মৰা নাই सो हाय फ्रेंड्स वेलकम बैक टू आवर चैनल और हैप्पी शिवरात्रि टू ऑल ऑफ यू और आज आम जाऊँ ऐतिहासिक एन ठाई से शिवसगर शिवसगर शिवदौल तार आज इंटरनेशनली शिवरात्रि उद्यापन करिसे और आम तालो जाम और आज आम जा मरम चैनल हिरोइन आमार चैनल हिरोइन आपनल सकोरे बा श्रीमती रोशना सांगमाय माने श्रीमती भना सांगमाय और जब मोर मरम बैदे श्रीमती बर्णाली सांगमाय पकेमन हाथी गहरी एक्सेट्रा एक्सेट्रा और जब मोर मरम मामी माने आपनालोक मामी आपनालोक मामी बुलिये कय सो मामी उर्फ श्रीमती पांडेश्वरी और जब मामा मामा तो मामा सो बोलक आज शिवसगर जाम और बोलो बोलो देरी हो जा लगे सो आम इतना पालोहि शिवदौल शिवसगर और एक फेले माहत पिछफाले मैं आगे आँ और इतना मेला आ बहुत भीड़ सो गाड़ी इतना थे पे इतना शिवदौल गई सो आप देखा थी भिडियो तो चाय थी आम भन पकेमन आज हालधिया पकेमन तो गए इतना बहुत बेलून ऊल्स दे पकेमन मैंने डोरेमन क्या कभी तक बोले लगे बोले आम श्रीमती पांडेश्वरी तुम्हारा कंस तो लोकल सेलिब्रिटी निकी शिवसगर तो निकी शिवसगर लोकल मान निकी इन भर गई सर हेर थी गाँव में सोमाई थी गमे ना पाँच देखी ना बेलून कटा मैंने जी ऊल्स हानि भी दरे मन क्या कभी सो आम पकेमन एटा लगे बोले बट पकेमन ना इतना कि आजिकल जो बोले प्लांट बोले इन बेसि मैं क्रेज तो बाढ़ गए न आजिकल पेसा प्रब्लेम दर बेची आज लगभग निका बहुत डाँगर मेला आज माइ चाइनीज अम्ब्रेला देखी से और ये आज इार दुकानी पारे जयसगर पुखरी और शिवसगर शिवरात्रि आंतराष्ट्रीय मानने इंटरनेशनल पाती से सो बहुत डाँगरक पाती से बहुत मानी सो बहुत प्रत्येक बार बहुत मानु है और आज फर्स्ट डे कई बहुत मानु चारदिनिया चार पाव सो आप पार जो ब्लग आम आपलोड कर लगे निकी मटी लगे ले लो जो मैं लम लम तो बबल्स सो आम बहुत चीनी पासे और शिवसगर पर आम बहुत कमेन्ट्स आए न शिवसगर पर बहुत कमेन्ट्स आए जो शिवसगर शिवसगर कि आज आम कैसे स्टेटास लगभग नारो जीत इन सोकाल सोकाल अह हल सो सरी मामी आसे शिवदौल और एक विष्णु दौल कि लगे कि घर पर आनसा कि लगे सो इतना आम पाल शिवसगर ऐतिहासिक शिवदौल आंतराष्ट्रीय शिव सो बोलक कैसा लग रहा है भले लगे बोला बोला मा भाल तुम्हारा साइलेंट नबजे इन लिपस्टिक चिपस्टिक भरा आनसा न हेनका हम लगे लिपस्टिक भरा आनने साइलेंट बजे लगे माइकी मानू फसी जा बहुत पिछल दे भाग खोज के भी तब पढ़ थी गोले आको हाथ सात भांगे भरी सत भांगे कि हम आम बेसि से मार एकदम सब फल पड़ी से पानी भरी भरी धुआ ना निकी चाकि धूप मैं चाकि धूप भर इतना ज्वल दी बाहर और भर मैं अपनी फुल दी पार गाखी दी पार कारण भर जीत इन चाकि ज्वल दिले कि अवस्था हम हम और बाहर धुनिया चिजी लगे दी परिचित शिवसगर शिवदौल ऊपर सोनर कलेज ऊपर
বহুত বেছি ৰ'দ দিছে ভালকৈ ভালকৈ পৰিব পৰিব ভালকৈ পিছফালে একদম পানী টুপুককৈ পৰিছে একদম পিঠি একদম ধুনীয়াকৈ এইফালে আমাৰ ছাবস্ক্ৰাইবাৰ তোমালোকে কোন কলেজৰ নামকেইটা কৈ দিয়া মোৰ নাম মিছ প্ৰিয়ংকা দাস মোৰ নাম মিছ ৰশ্মি দাস ৰাজশ্ৰী বৰা মিছ পৰিস্মিতা কলিতা থেংক ইউ দেই মতাৰ কাৰণে ভাল লাগিল বেগ ধ হাতী এইটো কাৰণে আনো আমি চবলৈ মামা মামী চাকিলে আছে এই মাইকী মানুহ আছে চাকি গামোচা আছে আকৌ তোমাৰ কথা কৈ আছো গৰম লাগিছে বোলে ইফালে চাই আছে এতিয়া আমি মন্দিৰৰ ভিতৰত যাওঁ গাৰ্লছ পাৱাৰ কি বিচাৰে বাবা কালিৰ পৰা কৈ আছে মই আজি লঘোণে থাকিম ব্ৰত ৰাখিম কাৰণ ছোৱালীবোৰে বোলে শিৱ পূজা কৰিলে মানে মহাদেৱৰ পূজা কৰিলে বোলে মহাদেৱৰ নিচিনা পতি পায় একদম শুদ্ধ প্ৰেম কৰা এনেকুৱা লাগে চাগে এটা লাগে নেকি খাবি মামাই শুনি আছে মামাই বিয়া দিব বহুত দীঘল লাইন এতিয়া বাবাগৈ হয় চ' গাইজ আমাৰ শ্ৰীমতী পকেমনে ক'ব এতিয়া এই মন্দিৰটো ইতিহাসৰ বিষয়ে লাষ্ট পালোঁ পকে এই মন্দিৰটো স্বৰ্গদেৱ শিৱসিংহৰ দিনত বৰাণী দ্ৰুপদীয়ে এই মন্দিৰটো স্থাপন কৰিছিলে এই মন্দিৰটো স্থাপন হোৱা 280 বছৰ হৈছে পালাগে মাহঁতো ধুনীয়াকৈ পাবগৈ মাহ ধুনীয়াকৈ পাব অঁ পালাগে পাৰচা গু গছকে পালোঁ দিছে প্ৰসাদ দিছে তই গছকে দিবি ই খাই দিব চ' মই আকৌ গৈছোঁ এতিয়া ভিতৰলৈ কাৰণ আমাৰ মাহঁতে পিছেতো যাব তুলিবতো লাগিবই চেনেলৰ হিৰইন চ' এতিয়া প্লেনিং কৰিছে আমাৰ এওঁলোকে এওঁ বোলে ভাঙৰ লাড়ু খাব আৰু আপুনি খাবনে কি বুলি কয় এইটো ভুট্টা নাই কিবা কয় তই খাবি কি খাবি তই হেৰি কি বুলি কয় আমুল কুল ঠিক আছে লিপটপ মা ফুল দি দিয়ে মই দিছোঁ এইসকলে নাই দেখা তেওঁলোকক দেখাইছোঁ ভিতৰত এনেকুৱা খুব ধুনীয়া গাখীৰ খাব পালে গাখীৰ খাই দিলে অঁ তিয়ঁহ দিলে নেকি তিয়ঁহটো দেখাই দে নাম কি মানস জ্যোতি চাংমাই মানস জ্যোতি চাংমাই অঁ গ্ৰেজুয়েশ্যন কৰা ভাল পঢ়া আপুনি ভাৰত ভৱিষ্যত হয় অঁ তিয়ঁহ মানুহে তিয়ঁহটো গোটে অঁ তাত ফ্ৰীকৈ খানা দি আছে তই খাবিগৈ বৈ বৈ খাই লওঁগৈ ফ্ৰী খানা দিছে যাবানে খিচিৰি দিছে মই দি থাকোঁগৈ দেই এইফালে কণ্ট্ৰল ৰুম বনাইছে গোটেইকেইটা কণ্ট্ৰল ৰুম ল'ব মাইকী হেৰাইছে আমাৰ পকেমন হেৰাই থাকিব এইফালে আমাৰ ছাবস্ক্ৰাইবাৰ বৰালী গগৈ ভাল লাগিল কিন্তু আমাৰ ইয়াত অলপ ৰেষ্ট ল'ম পকেমন হৈছে আমাৰ ছাবস্ক্ৰাইবাৰ আপোনাৰ নামটো কৈ দিয়ক মোৰ নাম চিবি গগৈ আপোনাৰ মোৰ নাম প্ৰদীপ গগৈ আপোনাৰ হাজবেণ্ড হয় কৈছ কৰ কৰ খাটনা ডান্স বাবা আশীৰ্বাদ খাই ল'লো এইফালে মামা চাহ খাই আছে বেলেগ নাই ঘৰতে চাহ খাইছা খাইলে আমাৰ দাদা ছাবস্ক্ৰাইবাৰ তোমাৰ নামটো কৈ দিয়া মোৰ নাম শ্ৰী ধ্ৰুৱজ্যোতি দাস মাতিব আহিলে ভাল লাগে অঁ অঁ এওঁলোকৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ পাৰিব ভিডিঅ'বোৰ মই প্ৰতিটো ভিডিঅ' চাবলৈ ফটো ইমান ধুনীয়াকৈ থৈছে নহয় থেংক ইউ থেংক ইউ আপোনাৰ আঙঠি হৈছিলে যে আঙঠি হৈছিলে কৈ দিব আচলতে কি হ'ল এতিয়া মামী দেহা দাস মামী আজি যিটো দিলোঁ দুটা গ'লে দুজনী হৈ গ'ল আনকি মই
সন্ধিয়াটো নেইলে আজি এটো দিয়েইলে এফালে যদি গৈ এফালে পইলে আৰু এটা এফালে মা গৈ লুটি খাই পইলে এতিয়া যাওঁগৈ আৰু অলপ শ্বপিং কৰিম কিবা কিবি চাম যিহেতু ইমানকৈ বস্তু ওলাইছে মেলা চাবলৈ আহিছোঁ যিহেতু তোমাৰ নামটো কৈ দিয়া কি কি দি বনাইছে কৈ দিয়ক ইয়াত আছে আপোনাৰ পিঠাগুড়ি গুড় ভাঙগুড়ি ভাঙগুড়ি আশীৰ্বাদ আৰু প্ৰসাদ প্ৰসাদ ঈশ্বৰ প্ৰসাদ লৈ লোৱা নহ'লে ল'ব লাগিব ৰাস্তাত কি কি ৰাস্তাত নিচা আৰম্ভ হ'লে নেকি নাই এইটো খালে ভাল মনটো ফূৰ্তি হৈ থাকিব মনটো টেমেজ হৈ নাথাকে এদিন খাই পিনে সদায় লাগে নেকি আকৌ এতিয়া চৰি আমাৰ নাই খোৱা দেই নাই খোৱা অ বৰ্ণালী চাং মই নাই খোৱা আমাৰ সাবস্ক্রাইবাৰ আপোনাৰ নামটো কৈ দিয়ক মমি মিলি আছিলে এতিয়া মমি গাম মমি গাম বিয়া হ'ব ছাৰ এইফালে আৰু প্লান শ্বপ আছে মানে ধুনীয়া প্লানছে প্লান চেণ্ডেল জুৱেলাৰি ফটোজ লৈছা নেকি আৰু কি হয় হটমূল হটমূল খায় হদি আনো কি ৰিং এটা বাদ হটমূল ফুলি আছে কি জানো পাহৰিলো মণিপুৰী নেকি তোমাৰ আধাৰ নাগিনী নিচিনা লাগে এইফালে আমাৰ ছাবস্ক্ৰাইবাৰ তোমাৰ নামটো কৈ দিয়া দেউৰী তুমি ইয়াৰে শিৱসাগৰ নামটো এইফালে দাদাহাতি ক'ৰ পৰা আহিছে আপোনালোকে কাজিৰঙা নামটো কৈ দিয়ক মোৰ নাম শ্ৰী প্ৰকাশ শইকীয়া মোৰ নাম ভাস্কৰ জ্যোতি গগৈ মামা মামী নামৰ টেটু এটা বনোৱা নহ'লে ভাৰতী সোণোৱাল অ' সঁচাকে নেকি অ' বনাব অ' কৰা কিয় ঠিক আছে অ মামা শুনা আকৌ প্ৰথমে মন্দিৰৰ ভিতৰত নহয় বেলেগ ক'ব পাৰিছে শিলিগুৰি শিলিগুৰি নাম কি আহে এইফালে আমাৰ লোকেল আপোনাৰ নামটো কৈ দিয়ক আপোনাৰ আপোনাৰ পৰা আহিছে ৰাজস্থানৰ পৰা মেহেন্দি মেহেন্দি লগাবা নেকি মা এখন লগা বনাব নহয় বনাব বনাব তুমি দিয়া আকৌ মেহেন্দি বনি গ'ল মেহেন্দি কচোন কচোন ক আকৌ আকৌ একদিনৰ দিন ৰহি গ'ল নেকি হে হে এয়া ধুনীয়া লাগিছে ল'বা নেকি কেনেকুৱা লাগিব পুতনি লাগিছে ডাইনিং
মাহত বোলে বজাৰ কৰিবলৈ হলে বহুত বেয়া দেই ইমান বোলে কৰি থাকে সঁচাকে ফটো মাৰ বিষাইছে মোৰ মূৰটো ইমান বিষাইছে যত বোলে ফটো ফটো কৰি আছে আৰু মই আঁচুৰি দিছে আঁচুৰিছ মোক মই আঁচুৰিছে মিছা জয়সাগৰ পুখুৰী কি ধুনীয়া বতাহ মাৰিছে জয়সাগৰ পুখুৰী আৰু এইটো কেতিয়াও নুশুকায় আচলতে পুখুৰীটো মানে এনেকে খন্দা নাই ইয়াৰ পৰা মাটি মানে চাৰিওফালে মাটি দি দিলে তাৰপিছত ওখ হৈ গ'ল নে সিহঁতে পুখুৰী বনিব তেনেকে বনোৱা খন্দা নাই নহয় খন্দা নাই নহয় ওপৰৰ পৰা মাটি চাৰিওফালে মাটি দি দিলে ওখ হৈ গ'ল নেখান্দে মন্দিৰটো এইটো দেনা দেনা এইটো কি চৰাই জানো চৰাই নাই হাঁহ চৰাই ছাবস্ক্ৰাইবাৰ দাদা নামটো কৈ দিয়ক পংকজ গগৈ মন্দিৰত কি কৰিলা তুমি দুবাৰ নে তিনিবাৰ মায়ে কৈছে মোক একেটা ঘূৰাই দিয়া হ'ল নহ'লে আকৌ এটা কিনিব লাগিব মোৰ আগত নহ'ব এইবোৰ কৈছে মোক পইচা শেষ নহ'লে তুমি মোক এটা দিবা দি মই তোমাক এটা দিম হয় নাই মনটো ভাল লাগিছে এতিয়া কেলে গেছ হব নেকি পাতা পাতি ওলাব নেকি সোণো আছে নে পইচা উলিয়াই ভাল আহিছে দে কৰ পৰা আহিছে এইফালে আমাৰ ছাবস্ক্ৰাইবাৰ আপোনাৰ নামটো কৈ দিয়ক মোৰ নামটো স্পৃহা গগৈ স্পৃহা গগৈ ডিউটিত আছে ডিউটিত আছে ইউনিফৰ্মটো দেখা নাই আৰু দেখাই দিয়ক মবিটো নুঠিল আপুনি ডিউটি বহুত মানুহ হৈছে ন কেইদিন হ'ব এতিয়া ধেমালি কৈছো ভালে ভালে থেংক ইউ দে তোমাৰ নামটো মোৰ নামটো ঋষভ বৰঠাকুৰ ঋষভ বৰঠাকুৰ থেংক ইউ দে মাতটো পাৰিলে থেংক ইউ থেংক ইউ কি হ'ল কি মুখতে দি দিলে পানী দিছে খাই লাছে এইফালে পঞ্জাৱ চে এইফালে 50 টকীয়া মাল 50 টকা ইয়াতে বেছি ভিৰ ইমান ভিৰ চব 50 টকা দেখি আমাৰ এওঁ লাগি গৈছে 50 টকা দেখি সস্তাত বস্তু পাই দামত থিয় হৈ আছে ল'বই নাই পোৱা নেকি এতিয়া এইটো চাইছে ভাল লাগিছে অঁ বৰডুমচা এইফালে আমাৰ ছাবস্ক্ৰাইবাৰ বা হবা ন তোমাক নামবোৰ কৈ দিয়া আপোনালোকৰ ইয়াৰে শিক্ষা কৰে
সো আমি এটা যাওঁকে ইয়াপা আর মামি এটি কত কল যেন বিচার ফুরবো আমি এটা আচার লো জলকীয়া আচার কিনা কি ললো সো যাওঁকে মোবাইলটা চার্জ নাই অল্প পাইলে দেখা আমার ভোক লাগছে আর আমি বনায় লো পয়সা খরচ নকরো না বনায় লাইছ না বনায় লো আর আমি বনায় লো কি বনাইছো বা ফ্রাইড রাইস সো দেখাম বল গম ন গরম জেলেপি খাই মজা লাগে কিন্তু আমার মাহিতে বেয়া পায় এদিন অকল 10 টাকা দিলে মো সো এতিয়া আমি আহি পালোহি মানে গৈ আছো আহি পোৱাগে নাই তাৰপিছত মাজতে ৰখি পেলাই এতিয়া কিবা এটা খাই লওঁ লাগিছোঁ বনাই লৈছোঁ আৰু তাত সোমাই আছে জেগাডোখৰ চাই লৈ চফা বহুত ধুনীয়া আৰু মানে য'ত ত'ত খাবলৈ বেয়া আজিতো শিৱৰাত্ৰি ন সেইটো মানে ঘৰৰ পৰা বনাই লৈছোঁ সেইটো কাৰণে বেয়া দবি আৰু 1 ইঞ্চি বাঢ়িলে আৰু যি টি খাই আছোঁ বাদাম চানা টানা কিবা কিবি আহিছিলে বাইদেউ কিবা কবা নেকি লাষ্ট লাগিছে তুমি খাই লওঁ তাৰপিছত খোৱাটো আপোনাক নেদেখাওঁ কাৰণ ক'ত ইমান দেখাই লওঁ চ' আজি ব্লগটো ভাল লাগিলে শ্ৰদ্ধাৰে কাৰণ কেলে আজি আমাৰ শিৱ বাবা ব্ৰত ন হাঁহি আছে গমেই নাপাব চকু চব একদম ৰঙা ৰঙা হৈছে চ' মামা কৰিব ছাবস্ক্ৰাইব কৰিব বুলি চ' আজি বহুতো লগ পালোঁ সকলোকে দেখুৱাটো সম্ভৱ নহয় কম মানুহকে দেখাইছোঁ চ' বেয়া নাপাব চ' বাই বাই বম বম ভলে বম বম ভলে কৈ দিয়া বম বম ভলে ভাঙল আৰু খাই পিনে বম বম ভলে তই কৈ দিয়া বম বম ভলে চাৰিটা খালোঁ মই একোৱে নহ'লে আৰু মামাই স্পেচিয়েল ভাঙল আৰু আনিছে ৰ'ব এতিয়া খাব কি কি পাগলী হৈছে নেকি তই আজি এইফালে আমাৰ পাণ্ডে চৰি বহিছে দিন দিবা আকৌ একদম বাগানৰ পাত মৰি যায় বুলি ভয় আছে আকৌ বা ঘৰ সোণাৰুৰে হালধীয়া হাঁহি আমাৰ পেটলিৰ জলহস্তী নিচিনা হাঁহি জলহস্তী হাঁহে ন দাঁত দিয়া জলহস্তী দাঁত দাঁত দেখিছা নাই ভাঙলৰ একদম স্পেচিয়েল নেকি বম বম হ'লে শিৱ বোলে ভোলে মানে ভোলা এনেকৈ যি খোজে সোনকালে দি দিয়ে বোলে শিৱ বাবা ভোলা বাবা বুলি কি কাৰণে কয় মনৰ পৰা বিচাৰিলে যি খুজিলেও দিব আৰু আমাৰ শিৱ বাবা বহুত মানে বহুত তাকে বোলে এইটো শ্লিম নেমাৰে দেই তুমি পানী পানী নেখালে হ'ব নহয় বাদ দিয়া তুমি নেখালে পানীয়ে থাকিবা খালে নেখালে বাদ দিয়া পানী পানী তাই খাবলৈ মন গৈছে নি ধৰিলে তুমি সঁচাকৈ ধৰিলে আজি কিন্তু ই কৈছিলে নাই মই হাঁহিলে মানে মোৰ চোৰ বিষাই যায় মই বৰ বেয়াকে হাঁহো কেনেকে দিছিলে বাৰু একদম দাঙি পেলাই মুখত এৰি দিছে এইফালে চালাদ চালাড আৰু এইফালে ফ্ৰাইড ৰাইচ ভেজ ফ্ৰাইড ৰাইচ চাউণ্ডটো কাটি দিম এতিয়া আমি পালোহি বামুণবাৰী ন
গৈ আছো আর লেঙ্গনার ভিতর ফালে গৈ আছো রাস্তা সাথে আর মামায় কৈছে মামী বলে হে পাতা কম্পিটিশন হলে ইন্টারন্যাশনাল হলে বলেও ফার্স্ট পাব বলে আর ফার্স্টত কো উপর কিবা থাকলে এটি পাব বলে নাই মামী কিবা কবা চানা চটপটি লগতে গৈছে সেইফ চাহ চটপটি আজি কিন্তু বহুত খোৱা হল কম কমকে বহুত খোৱা হল সোনো তো বেয়া দবাইছে আর আমি এতিয়া বহুত হাঁহিলো লেঙেৰি অ লেঙেৰি পালোহি এইয়া আমাৰ গাঁওখন ও আমাৰ গাঁও আমাৰ গাঁৱৰ মান ৰাখি মৰিবলৈ যাওঁ নে এনেকুৱা আছিল ন মামীয়ে ভাং খেপনে এনেকুৱা হাঁহিছে উকি মেমে হাঁহিছে খাওঁতে হাঁহিছিলে অ এতিয়া হাঁহি আছে হাঁহিছিলে আৰু এটা কাম কৰি আছে লগতে বাদা হাঁহৰ লগতে